Hi everyone, here is your mother, my sister, and another video. I am going to go to the next one. I am going to go to the next one. I am happy. কারণ আজি মই সেই গেটখনৰ বাহিৰত যাম কিমান মা হৈ গল মানে ইয়াৰ ভিতৰতে আছো এই ঘৰটোৰ ভিতৰতে কোভিডৰ কাৰণে উলবোৱা নাই মাহৰ ওপৰত মা হৈ গল মাজতে যেতিয়া স্কুল খুলিছিলে তেতিয়া লৰাক স্কুললৈ অনানিয়া কৰোঁতে ওলাইছিল তাৰ পিছত যেতিয়া স্কুল বন্ধ হৈ গল সেই স্কুল বন্ধ হোৱা দিনৰ পৰা এই খালি এই ঘৰটোৰ ভিতৰত সোমাই আছো আৰু আজি মই যাম এই গেটখনৰ বাহিৰত এখন গেট আৰু ভাবিলো মই ইমান ফুটি লাগিছে হদাইটো ৰেচিপি এৰি থাকো আজি মই কি কাৰণেনো বাহিৰলৈ যাম হেতু হিচাপে মই আপোনালোকৰ সৈতে দেখুৱাম মই এটা ব্লগ বনাম বুলি ভাবিছো আৰু হে কাৰণে আজি মই ব্লগটো আজি দুপৰিয়া এটা 12টা বাজিছে 12টা বজাৰ পৰা মই ষ্টাৰ্ট কৰিছো আৰু আপোনালোকে শুনিলে হয়তো হাঁহিব মই গেটখনৰ বাহিৰত যাম একমাত্ৰ মোৰ সেকেন্ড ভেকচিনটো লবলৈ মানুহে ভয় কৰে ভেকচিনৰ কাৰণে কিন্তু মোৰ ভেকচিনৰ বোলে ভয় লগা নাই মোৰ ফূৰ্তি লাগিছে মই আজি ঘৰৰ পৰা ওলাব পাৰিম অকণমান মানে মাইণ্ডটো ফ্ৰেছ কৰিব পাৰিম ঘৰত থাকি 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 মানে এনেকুৱাই মানে ফাষ্ট্ৰেট কৰিছোঁ মানে ভালেই লাগি থাকে কিন্তু আজি বহুত দিনৰ মূৰত মোৰ বহুত ভাল লাগিছে যে মই ওলাব পাৰিম তেতিয়ালে কিমানখিনি দেখুৱাব পাৰোঁ নাজানো কি কৰোঁ এতিয়া মোৰ ল'ৰাৰ অনলাইন ক্লাছ হৈ আছে অনলাইন ক্লাছটো কৰি লওঁ তাৰপিছত ল'ৰাটোক ভাত কেইটামান খুৱাই যাম ভেকচিন ল'বলৈ আৰু ভেকচিন ল'বলৈ ভাবিছে চাগে ক'ত যাম ক'তো নাযাওঁ আমি গাৰ্ডেনতে থাকিম গাৰ্ডেনৰ হস্পিটেললৈহে যাম তো সেই হস্পিটেলখনলৈ বেছি দূৰো নহয় অকণমান যাব লাগিব আৰু সেই হস্পিটেললৈ যাবলৈ মোৰ ইমান ফূৰ্তি লাগিছে কাৰণ মই ঘৰটোৰ পৰা অকণমান ওলাব পাৰিম মানে বন্ধ খুটাত সোমাই থাকিলে যেনেকুৱা লাগে আপোনালোকেতো নিশ্চয় জানিছে সোমাই সোমাই ঘৰত তো চাই থাকক ভিডিঅ'টো সম্পূৰ্ণকৈ কি কৰোঁ কি নাই সেয়া অলপ দেখাবলৈ চেষ্টা কৰিম আৰু এতিয়া প্ৰথমতে মই ক্লাছটো তাক ভালকৈ কৰাই লওঁ আধা হৈ গ'ল আৰু আধা আছে আৰু ক্লাছটো কৰাই তাক লাঞ্চটো কৰাই যাম চাই থাকক ভিডিঅ'টো এয়া ল'ৰাই অনলাইন ক্লাছ কৰি আছে লাষ্ট ক্লাছ আৰু এইটো এই ক্লাছটো শেষ হোৱাৰ পিছতে মই তাক লগালগ ভাতটো খুৱাই ল'ম আৰু ভাতটো খুৱাই পেলাই আমি যাম ডাইৰেক্ট হস্পিটেললৈ আৰু বিশেষকৈ ছানডে হ'লেও আমি ক'তো ওলাই যাব নোৱাৰোঁ কাৰণ কিবা নহয় কিবা এটা প্ৰব্লেম থাকেই আৰু লগতে ছানডে দিনাও কেতিয়াবা মানে মই তাই কামলৈ যাব লগা হয় ক'তো যাবই নোৱাৰোঁ তো আজি মই সেই হস্পিটেললৈ যাবলৈ চাওকচোন হস্পিটেললৈ যাবলৈ মোৰ ইমানে ভাল লাগিছে কেতিয়া যাম কেতিয়া যাম লাগিছে ক্লাছটো কেতিয়া শেষ হ'ব মুঠতে মই অকণমান বাহিৰখন চাবলৈ মন গৈছে তো চাই থাকক আজি মোৰ এই ফূৰ্তিটো আপোনালোকক লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ কিমান যে ফূৰ্তি পাইছোঁ ভেকচিনৰ ভয়টো ক'ৰবাতে গ'ল ওলোৱাটোহে মোৰ মানে বহুত ফূৰ্তি লাগিছে কিমানখিনি পাৰোঁ নাজানো কিমান দিব পাৰোঁ কিমান নাই কিন্তু মই চেষ্টা কৰিম মোৰ আজি এই ভাল লগা মুহূৰ্তখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাই চাই থাকক ভিডিঅ'টো এয়া আমি গৈ আছোঁ ভেকচিন ল'বলৈ ল'ৰাক ভাত চাত খুৱাই আমিও খাই মেলি এয়া গৈ আছোঁ আৰু একেবাৰে গৈ পেলাই ভেকচিন চেণ্টাৰত আপোনালোকক লগ পাই আছোঁ এইখন হৈছে আমাৰ বাগানৰ হস্পিটেল আৰু ইয়াতে ভেকচিন দি আছে
আমি আহি পালোহি হস্পিটেল। আৰু এয়া বহি আছো যে লাহেকে লমগে আৰু। এইখিনিতে কৈ থওঁ যে মই প্ৰাঞ্চুক লগত লৈ যাব লগা হ'ল, কিয়নো ঘৰত এনেকুৱা মানুহ নাই যে তাক মই থৈ যাম। সি যিহেতু সৰু অকলে থাকিব নোৱাৰে, সেইকাৰণে লৈ গ'লোঁ। আৰু হস্পিটেলত গৈ পেলাই সি দূৰত ৰাখিছোঁ, সি দূৰে দূৰে আছে, ওচৰলৈ আহিব দিয়া নাই, এনেদৰে আছে দেখিছে, সেই তেনেদৰে থাকিলে। আৰু সিও মনটো বহুত ভাল পালে, অকণমান ওলাই গৈ সিও সোমাই সোমাই আমনি পাই গৈছিলে। ফাইনেলি ভেকচিন লোৱা হৈ গ'ল, ছেকেণ্ড ড'জ এতিয়া গৈ আছোঁ ঘৰলৈ। ঘৰলৈ যাবলৈ মন যোৱা নাই, সেইটো উপায়টো নাই, যাবই লাগিব। এতিয়া চাওঁ এতিয়া কি হয়, জ্বৰ হয়েই নে বিশেষ হয় নে কি হয়, তেতিয়া ঘৰত গৈ লগ পাই আছোঁ। হাই এভৰিৱান, অথনি আহি গা চা ধুই অলপ শুই দিলোঁ, লগত ল'ৰাও শুই আছিলে। এতিয়া সাৰ পাই দেখিছোঁ ল'ৰা বিচনাত নাই, ল'ৰা গৈছে ডাইৰেক্ট খেলিবলৈ। ল'ৰাটো কি কৰি আছে বাহিৰত অলপ চাই লওঁগৈ বলত। এয়া ল'ৰাই বল খেলি আছে। আৰু আজি মোৰ ব্লগটো ইয়াতে সামৰণি মাৰিছে। যদি আজি মোৰ ব্লগটো চাই ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু লগতে আপোনালোকৰ ভিতৰত কোনোবাই যদি মোৰ চেনেলটো নতুনকৈ চাই আছে, মানে আপোনালোকৰ ভিতৰত কোনোবাই যদি মোৰ চেনেলটো প্ৰথম ভিজিট কৰিছে, তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। পুনৰ এটা নতুন ভিডিঅ'লৈ আকৌ আহিম, তেতিয়াহ'লে আজিলৈ আহোঁ। Bye bye. Bye bye.